রাজ্যত চলিছে এতিয়া শিক্ষা বিতর্ক। এফালে যদি চা হয় সরকারি শিক্ষানুষ্ঠানসমূহ বন্ধ করে দিয়ার যে খবর ওলাই আছে, যে বিতর্ক চলি আছে, 11,000 শিক্ষানুষ্ঠান বন্ধ করে দিয়া হব, একত্রীকরণের নামত বন্ধ হব 11,000 শিক্ষানুষ্ঠান, সরকারি শিক্ষানুষ্ঠান বন্ধ সন্দর্ভত ইতিমধ্যে প্রতিক্রিয়া প্রকাশও করেছে শিক্ষামন্ত্রী ডক্টর রণোজ পেগুয়ে। 11,000 সামথিং বিদ্যালয় আছে, যে বিদ্যালয়ত ছাত্র ছাত্রীর সংখ্যা 30তকৈ কম হলে বিদ্যালয়ের সেই সংখ্যাটো আমার কারণে বহনক্ষম নহয়। এতেকে এই বিদ্যালয়সমূহের লোকেশনসমূহ আমি আসাম স্পেস অ্যাপ্লিকেশন যে সেন্টার আছে, স্পেস অ্যাপ্লিকেশন সেন্টারের তরফের আমি বিদ্যালয়সমূহের জিপিএস লোকেশনবিলাক চাই পেলে যিখিনি বিদ্যালয় ওচরা ওচরিকে আছে তাত আমার শিক্ষাক্ষেত্র আসনির অধীনত বিদ্যালয় একত্রীকরণের কি সুবিধা আছে আমি সেইখানে পরীক্ষা করে চাইছো। আর যেটা সাস্টেইনেবল নাম্বার অফ এনরোলমেন্ট বা বহনক্ষম ছাত্র ছাত্রীর সংখ্যা নথকা বিদ্যালয়সমূহ আমি একত্রীকরণ করার কারণে পদক্ষেপ নিয়েছি। আর তেনে সময়তে এইবার ব্যক্তিগত খণ্ডর মাচুল বৃদ্ধিক লৈ এতিয়া চর্চা তুঙ্গত উঠিছে। পুনর্বার অভিভাবকর উপরত এতিয়া রাম টাঙন পড়ব নাকি? এনেকুৱা ধৰণৰ প্ৰশ্ন এই মুহূৰ্তত যথেষ্ট ৰূপত প্ৰাসংগিক হৈ পৰিছে। সন্তানৰ উজ্জ্বল ভৱিষ্যতৰ বাবে চৰকাৰী শিক্ষানুষ্ঠানৰ পৰিৱৰ্তে ব্যক্তিগত শিক্ষানুষ্ঠানত বহু অভিভাৱকে নিজৰ সন্তানক নাম ভৰ্তি কৰি দিয়ে, আৰু সেই অভিভাৱকসকলৰ ওপৰত এতিয়া ৰাম টাঙন পৰিবলৈ গৈ আছে নেকি? ৰাজ্যৰ প্ৰায় 3,000 ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানে আবেদন জনাইছে ফ্ৰী ৰেগুলেটৰী কমিটিৰ ওচৰত মাচুল বৃদ্ধিৰ বাবে। বিভিন্ন অজুহাত দেখুৱাই প্ৰায় 3,000 শিক্ষানুষ্ঠান এই ব্যক্তিগত শিক্ষানুষ্ঠানে আবেদন জনাইছে ফ্ৰী ৰেগুলেটৰী কমিটি অৰ্থাৎ মাচুল নিয়ন্ত্ৰণ কমিটিৰ ওচৰত এই আবেদন জনাইছে। আৰু যাৰ লগে লগে এতিয়া এই প্ৰশ্নই উত্থাপন হৈছে যে মূল্যবৃদ্ধিৰ জুইকুৰা জ্বলি থকাৰ সময়তে এতিয়া মাচুলৰ বুজাই ভাৰাক্ৰান্ত কৰিব নেকি অভিভাৱকসকলক? যিফালে চোৱা যায় সেইফালেই কেৱল মূল্যবৃদ্ধিৰ জুই জ্বলি আছে। অত্যাবশ্যকীয় সা সামগ্রীরপ জীবনদায়িনী ঔষধলৈকে সকলোতে মূল্য বৃদ্ধির জুই। তাতে যদি নিজের সন্তানের পড়ার নামত এতিয়া হারাশাস্তি খাবলগীয়া হয় অভিভাবকসকলে, ভারাক্রান্ত হবলগীয়া হয়, তেনেস্থলত এতিয়া কেনেদরে সন্তানক পড়ুয়াব, উচ্চ শিক্ষার বাবে পরিকল্পনা গ্রহণ করব অভিভাবকসকলে, সেয়া একটা বৃহৎ প্রশ্নবোধক হয়ে থিয় দিছে। আমি ইতিমধ্যে উল্লেখ করেছো যে 8-10% মাচুল বৃদ্ধির বাবে আবেদন জনাইছে রাজ্যের প্রায় 3,000 ব্যক্তিগত খণ্ডর শিক্ষানুষ্ঠানে ফি রেগুলেটরি কমিটির ওসরত। এই ক্ষেত্রে শিক্ষামন্ত্রী ডক্টর রণোজ পেগুয়ে প্রতিক্রিয়া প্রকাশ করেছে যে ব্যক্তিগত খণ্ডর মাচুলের এই বিষয়টি নির্ণয় করব মাচুল নিয়ন্ত্রণ কমিটি অর্থাৎ ফি রেগুলেটরি কমিটি। এই ক্ষেত্রে আইন প্রণয়ন করা হয়েছে, আইনের ব্যবস্থা করা হয়েছে, 3 বছর পূর্বে এই সন্দর্ভত এখন আইন প্রণয়ন করা হয়েছে, আইনের অধীনত দুখনকৈ কমিটি গঠন করা হয়েছে। এখনের কথা ইতিমধ্যে আমি উল্লেখ করেছো, সেয়া হয়েছে ফি রেগুলেটরি কমিটি আর আনখন হয়েছে ফি রিভিশন কমিটি। এই দুখনকৈ কমিটি আছে, এই আইনের অধীনত সকল নীতি নিয়ম তাত উল্লেখ করা হয়েছে কি কি নীতি নিয়মের অধীনত ফিজ বৃদ্ধি করব পারি এখন ব্যক্তিগত শিক্ষানুষ্ঠানের। সমান্তরালক জরিমনার ব্যবস্থা করা আছে এই আইনের অধীনত, সমান্তরালক স্বীকৃতি বাতিলর ব্যবস্থাও আছে এই আইনের অধীনত। কিন্তু রাজ্যত সম্প্রতি প্রায় 12,000 ব্যক্তিগত খণ্ডের শিক্ষানুষ্ঠান আছে, আর তারে মাজর ইতিমধ্যে আমি উল্লেখ করেছো 3,000 ব্যক্তিগত খণ্ডের শিক্ষানুষ্ঠানে 8-10% মাচুল বৃদ্ধির বাবে আবেদন জনাইছে ফি রেগুলেটরি কমিটির ওসরত। গতি এই সমগ্র বিষয়টি এটা লক্ষণীয় হয়ে পড়ব অভিভাবকসকলক সকাহ দিয়ার ক্ষেত্রে কি ধরনের ব্যবস্থা গ্রহণ করা হয়। বিভিন্ন ধরনের অজুহাত দেখুৱাই মাচুল বৃদ্ধির বাবে আবেদন করা হয়েছে, নামভর্তির মাচুল, সমান্তরালক মাহিলী মাচুল, বার্ষিক মাচুল বৃদ্ধির বাবে আবেদন জনাইছে প্রায় 3,000 শিক্ষানুষ্ঠানে। শিক্ষামন্ত্রীগুলিয়ে কৈছে যে 12,000 শিক্ষানুষ্ঠানের অধিকাংশ শিক্ষানুষ্ঠানে এই কমিটির ওসর পঞ্জীয়ন করেছে শিক্ষানুষ্ঠানসমূহের নাম। গতি তেনেস্থলত এতিয়া ফি রেগুলেটরি কমিটিয়ে সমগ্র বিষয়টির উপর সিদ্ধান্ত গ্রহণ করব। কিন্তু এতিয়া প্রশ্ন হয়েছে
যে কি কি নীতি নিয়ম আছে, কি কি নীতি নিয়মৰ অধীনত এখন ব্যক্তিগত শিক্ষানুষ্ঠানৰ ফিজ বৃদ্ধি করা হয় বা মাচুল বৃদ্ধি করা হয়, কেনেকুৱা ধৰণৰ ক্রাইটেৰিয়া থাকিব পাৰে এখন ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানৰ মাচুল বৃদ্ধি করার ক্ষেত্রত, এই বিষয়ে আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্য কাষ চাপিছিল ফি ৰেগুলেটৰী কমিটিৰ এগৰাকী সদস্য পংকজ দাসৰ ওচৰলৈ গৈছিল। জয়ন্ত, মোৰ হতে এই মুহূৰ্তত FRC কমিটিৰ সদস্য পংকজ কলিতা তেখেত উপস্থিত আছে, আৰু লগতে তেখেত অৱশ্যে সেই সদস্য হিচাপে এই মুহূৰ্তত মোৰ হতে কথা নাপাতিব। তেখেতে এগৰাকী অভিভাৱক হিচাপে এই গোটেই বিষয়টো যিহেতুকে ইতিমধ্যে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত এই বিষয়টো চৰ্চা হৈছে, গতিকে সেই ধৰণে তেখেতে মোৰ হতে কথা পাতিব বিচাৰিছে। আৰু আমিও প্ৰশ্ন কৰিব বিচাৰিছোঁ, আচলতে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ মাচুল বৃদ্ধি কোনো আচলতে অবৈধ বা অনৈতিক কাৰ্য সেয়া নহয়, সেয়া বিধিসন্মত এক প্ৰক্ৰিয়া, কাৰণ ৰাজ্য চৰকাৰে এক সেই অনুসৰি আইন প্ৰণয়ন কৰিছিল আৰু সেই আইনৰ অধীনতে আচলতে মাচুল বৃদ্ধি হ'ব। কিন্তু যি মাচুল বৃদ্ধি কৰিবলৈ আগবাঢ়িছে সেয়া আচলতে বৈধতা হয় নে নহয়, যিধৰণে আচলতে সেই মাচুল বৃদ্ধি কৰিব পাৰিবনে নাই, সেই বিষয়টো কিন্তু আচলতে এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন। গতিকে সেই বিষয়টো তেখেতৰ মই পোনে পোনে জানিব বিচাৰিম যে পুনৰ বিদ্যালয়ৰ মাচুলৰ প্ৰসংগ আহিছে, আৰু বিদ্যালয়ৰ মাচুলৰ প্ৰসংগ যেতিয়াই আহে তেতিয়াই আচলতে বিভিন্ন ধৰণৰ প্ৰশ্ন হয়, কাৰণ মূল্যবৃদ্ধিৰ পৰা আৰম্ভ কৰি বিদ্যালয়ৰ শিশুটিক আচলতে যি আজিৰ পাঠ্যক্ৰমত পঢ়াই আছে যিখন বিদ্যালয়ত, সেইখন বিদ্যালয়ত পঢ়াবলৈকে আচলতে সেই পিতৃ অভিভাৱক আচলতে সক্ষম হ'বনে নহয়, এই বিভিন্ন প্ৰশ্ন আহে। গতিকে যিহেতুকে আইনখনৰ বিষয় ৰুল ৰেগুলেশ্যনৰ কথাখিনি আছে, আজিৰ তাৰিখত ৰাজ্য শিক্ষামন্ত্ৰীয়ে কোৱা হৈছে 8-10% কথা উল্লেখ কৰা হৈছে, সেই ধৰণেই আচলতে হ'ব নে অইন কিবা হ'ব, আপোনাৰ পৰা কিছু জানিব বিচাৰিম। হয়, আপুনি যিটো কথা ক'লে সেইটো খুব দৰকাৰী কথা যে মাচুল যেতিয়া বৃদ্ধি হ'ব তেতিয়া এইটো এটা লক্ষণীয় বিষয় হ'ব লাগিব সকলোৰে, স্কুল কৰ্তৃপক্ষৰ ফালৰ পৰাও, যে বৃদ্ধিটো যদি খুব বেছি হয় তেনেহ'লে পঢ়াই থকা এক্সিষ্টিং পেৰেণ্ট এজনে পঢ়াব কেনেকে, সেইটো এটা ডাঙৰ প্ৰশ্ন, কাৰণ স্কুলখনৰ লগত এটা লং টাৰ্ম ৰিলেশ্যনশ্বিপ থাকে, ক্লাছ ওৱানৰ পৰা টেন যদি 10 বছৰীয়া, গতিকে আৰু ইফালে মূল্য বৃদ্ধি নহ'লেও মানে ফিজ বৃদ্ধি নকৰিলেও নহ'ব, তেনেহ'লে কি হ'ব? দৰাচলতে অসম চৰকাৰে যিখন এখন আইনখন পাছ কৰিছে এই আইনখনৰ অধীনতেই হ'ব, তাৰমানে স্কুলৰ ফিজ বৰ্তমান এটা নিয়ন্ত্ৰিত সত্তা, স্কুলৰ ফিজ স্কুলে নিজৰ ইচ্ছাত বঢ়াব নোৱাৰে, এই আইনৰ অধীনতেই এই আইনৰ প্ৰক্ৰিয়া মতেই হ'ব। আৰু এই আইনত চৰকাৰে দুখন কমিটি বনাইছে এই আইনখনৰ অধীনত, এখন হ'ল ফি ৰেগুলেশ্যন কমিটি। ফি ৰেগুলেশ্যন কমিটিয়ে সকলো চাব, যদি স্কুল এখনে যদি তেওঁলোকৰ ফিজ বৃদ্ধি কৰিব খোজে তেনেহ'লে সেইটো যুক্তিসন্মত হয় নে নহয় সেইটো সেই কমিটিয়ে চাব। তাৰপিছত যদি সেই কমিটিৰ সিদ্ধান্তত স্কুল সন্তুষ্ট নহয় তেনেহ'লে তেওঁলোকে ফি ৰিভিজন কমিটিত এপ্লাই কৰিব পাৰিব। এইটোৱে হৈছে ফিৰ স্কুলৰ ফিজ বঢ়োৱাৰ প্ৰক্ৰিয়া। এতিয়া কথা হ'ল ফিজ কেনেধৰণে বঢ়াব পাৰিব, কি কি যুক্তি ৰুব পাৰিব, সেইটো এই আইনখনত লিখা আছে। যেতিয়া ফি ফিক্স কৰিব, কাৰণ আজি স্কুলৰ ফিজ ফি ৰেগুলেটৰী কমিটিয়েই ফিক্স কৰে, নিজৰ ইচ্ছাত স্কুলে নিজৰ ইচ্ছাত ফি ফিক্স কৰিব নোৱাৰে, কিন্তু তেনেহ'লে ফি ৰেগুলেটৰী কমিটিয়ে কিহৰ আধাৰত ফিজটো ফিক্স কৰিব সেইটো সম্পূৰ্ণ লিখা আছে আইনখন। তো মই সকলো দৰ্শকে ক'ম যে আইনখন তেওঁলোকে চাব পাৰে, আইন জনাটো আমাৰ নিতান্তই প্ৰয়োজন। আৰু এই আইনখন ফি ৰেগুলেটৰী কমিটিৰ যিটো ৱেবছাইট আছে, মই ফি ৰেগুলেটৰী কমিটিক চুটিকে FRC বুলি কমিটিৰ পৰা, তো FRCৰ যিটো ৱেবছাইট আছে ফি ৰেগুলেটৰী assam.com, তাতে এই আইনখন এই ৰুলছটো আৰু চৰকাৰে ইয়াৰ অধীনত যি নটিফিকেশ্যন জাৰি কৰে, যি জাননী জাৰি কৰে, সকলোখিনি তাতে আছে, গতিকে ৰাইজে সেইটো চাই ল'লে ভাল হ'ব। আসলে আইনখন যেহেতুকে আমি চাম, কিন্তু তার লগতে আপনার পৰা জানিব বিচাৰিছো যে কিমান বছৰ মূৰে মূৰে তেখেতে কলে মাচুল বৃদ্ধি কৰা হয়, নিয়ম আছে? হয়, স্কুলে প্ৰত্যেক বছৰেই মাচুল বৃদ্ধি কৰিব পাৰিব, কিন্তু সেইটো ফি ৰেগুলেশ্যন কমিটিয়ে এলাউ কৰিব লাগিব, অনুমতি দিব লাগিব, তেতিয়াহে পাৰিব, নহলে নোৱাৰে। একেদৰে আজি কথা আহিছে যে শিক্ষামন্ত্ৰী কৈছে যে 8-10% কথা উল্লেখ কৰিছে, সেই ধৰণে পাৰিব? সেইটো মই তেখেতৰ ইণ্টাৰভিউটো চোৱা নাই, গতিকে মই সেইটোত ক'ব নোৱাৰিম তেখেতে কি কৈছে, কিন্তু আপুনি যদি কৈ আপুনি যিহেতু কৈছে মই সেইটো মানে মানি লৈছোঁ যে সেই তেনেকৈ কৈছে বুলি। 8-10% তেখেতে নিশ্চয় কিবা ভাবিয়ে কৈছে, মোৰ বোধেৰে তেখেতে বৰ্তমান যিটো ইনফ্লেশ্যন সেইটোতো 7-7.5% চলি আছে, সেইটো প্লাছ 2-3% কথা কৈছে চাগে, কিন্তু এইটো এটা ফ্লেট ৰেট নহয়, ফ্লেট ৰেট কোনো স্কুলৰ নহয়। এনেকুৱা অসমত 12,000 প্ৰাইভেট স্কুল আছে, লাষ্ট যি মই কেইবছৰমান আগৰ তথ্য কৈছোঁ, মানে UDISE-ত যিটো ৰেজিষ্ট্ৰেশ্যন হৈছে, ইউনিফাইড ডিষ্ট্ৰিক্ট ইনফৰমেশ্যন ছিষ্টেম অন এডুকেশ্যন যিটো কেন্দ্ৰীয় চৰকাৰে মেইনটেইন কৰে, সেই তথ্যমতে 12,000 বেছি প্ৰাইভেট স্কুল আছিল।
তবে মই এটা কথা কৈ দিওঁ যে যিখিনি মাইনৰিটি এডুকেশ্যনেল ইনষ্টিটিউচন ৰেজিষ্টাৰ্ড মাইনৰিটি তেওঁলোক এই আইনখনৰ অধীনত নাহে অৰ্থাৎ তেওঁলোকৰ ফিজ তেওঁলোকে নিজেই ফিক্স কৰে সেইটো ফি ৰেগুলেশ্যন কমিটিত আহিবৰ প্ৰয়োজন নাই যিসকল ৰেজিষ্টাৰ্ড মাইনৰিটি ইনষ্টিটিউচন তাৰ বাহিৰে যিখিনি অন্য যিখিনি তেওঁলোকৰ সংখ্যাটো কম 12,000 মান নন মাইনৰিটি স্কুলেই আছে তো তেওঁলোকে প্ৰত্যেকে ফি ৰেগুলেশ্যন কমিটিত আহিব লাগিব আৰু প্ৰত্যেকৰে বঢ়োৱাৰ হাৰ সেইটো ইণ্ডিভিজুৱেল বেচিছত হ'ব কোনোবাই হয়তো 1% বঢ়াব পাৰে কোনোবাই 20% ক'ব পাৰে কিন্তু 20% ক'লেই যে এফ আৰ চিয়ে মানি ল'ব সেইটো নহয় নামানিবও পাৰে সেইটো কিবা কম্পেলিং কাৰণ থাকিব লাগিব আৰু ফিজ ৰেগুলেশ্যন কমিটিয়ে সকলো দিশ চাৰি জাৰি চাবলৈ বাধ্য কাৰণ ফি এফ আৰ চিখন বনোৱা যিখন আইনত হৈছে আইনমতে বনিছে আৰু আইনেই কৈ দিছে কেনেকুৱাকৈ বঢ়াব গতিকে 8-10% বাঢ়িব সেইটোতো মই ক'ব নোৱাৰোঁ কিন্তু কোনোবা স্কুলে হয়তো নবঢ়াবও পাৰে এনেকুৱা বহুত স্কুল থাকিব যিয়ে ক'ব যে আমি নবঢ়াওঁ সেইটোও হ'ব পাৰে কোনোবা স্কুলে ক'ব পাৰে 8-10% কিন্তু মই ব্যক্তিগতভাৱে এইটো বিশ্বাস কৰোঁ আৰু এইটো সত্য মোৰ ব্যক্তিগত বিশ্বাস সেইটো যে যদি মুদ্ৰাস্ফীতিৰ হাৰলৈকে নবঢ়ায় তেনেহ'লে আচলতে ফিজৰ মূল্যটো কম হৈ যায় যেনেকৈ প্ৰত্যেকজন কাম যিয়ে কাম কৰে যিয়ে ইকনমিত কাম মানে দেশত যিয়ে যিমানে কাম কৰা মানুহ আছে সেয়া লাগিলে দৰমহা ভোগীয়ে হওক বা ব্যৱসায়ীয়ে হওক প্ৰত্যেকে নিজৰ উপাৰ্জন যদি ইনফ্লেশ্যনৰ সমান কৰিব নোৱাৰে তেনেহ'লে তেওঁৰ প্ৰকৃতাৰ্থত তেওঁৰ উপাৰ্জনটো কমি যায় আৰু সেইকাৰণে সেই যুক্তিতেই চৰকাৰে বোথ আপোনাৰ ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে যিটো তেওঁলোকে ঘোষণা কৰে যে মুদ্ৰাস্ফীতি ইমান হৈছে কাৰণ কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰে সকলো তথ্য চালি জাৰি চোৱাৰ পাছত কেন্দ্ৰীয় চৰকাৰে কয় যে ইমানখিনি ইনফ্লেশ্যন হৈছে সেই ভিত্তিতেই তেওঁলোকে ডিয়াৰনেছ এলায়েন্সটো বঢ়ায় আৰু প্ৰত্যেক বছৰে বছৰত দুবাৰ চৰকাৰে নিজেই ডিয়াৰনেছ এলায়েন্স বঢ়ায় কাৰণ ইনফ্লেশ্যন হৈছে সেয়েহে ইনফ্লেশ্যনৰ হাৰত ফিজটো বঢ়োৱাটো প্ৰয়োজন হয় যাতে ফিজ ৰেকৰ্ড একে থাকে তথাপিও কিছুমান স্কুলে নবঢ়াব পাৰে কিছুমান স্কুলে যদি এনেকৈ ভাবে যে মোৰ ছাত্ৰ সংখ্যা হয়তো বৃদ্ধি পাব গতিকে মোৰ যিটো মুদ্ৰাস্ফীতি মই মোৰ স্কুলখনে মুদ্ৰাস্ফীতিটো আমি হজম কৰিব পাৰিম কাৰণ আমাৰ ছাত্ৰ সংখ্যা বৃদ্ধি হ'ব কোনোবাই সেইটো ক'ব পাৰে যে মোৰ ছাত্ৰ এইখিনি ফিজতে নহা হৈছে কম্পিটিশ্যনৰ কাৰণে যে মোৰ ছাত্ৰ ইতিমধ্যে কম হৈ গৈছে মই যদি আৰু 10% বঢ়াওঁ তেতিয়াহ'লে মোৰ কিজানি ছাত্ৰ আৰু কমি যাব সেইকাৰণেও নবঢ়াব পাৰে গতিকে ফ্লেটলি এনেকৈ কোৱাটো খুব কঠিন যে প্ৰত্যেক স্কুলে 8-10% বঢ়াব কোনোবাই নবঢ়াব পাৰে কোনোবাই বেছিও বঢ়াব পাৰে বেছিখিনিয়ে কিন্তু মই ভাবোঁ যে বেছিখিনিয়ে যে ইনফ্লেশ্যনৰ ৰেটত চাগে বঢ়াব সঘন মাচুল বৃদ্ধিয়ে অভিভাৱকসকলৰ মূৰত ৰাম তামোন শুধাই আহিছে ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানসমূহে যাৰ বাবে এই ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানসমূহক নাকি লগাবলৈ চৰকাৰে আইন প্ৰণয়নৰ ব্যৱস্থা কৰিছে আৰু সেই আইনৰ অধীনত দুখন কমিটি আছে এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে কাৰণ ৰাজ্যৰ অধিকাংশ ছাত্ৰ ছাত্ৰীয়ে এতিয়া ব্যক্তিগত শিক্ষানুষ্ঠানৰ অধ্যয়ন কৰি আছে কাৰণ চৰকাৰী শিক্ষানুষ্ঠানসমূহৰ পৰ্যাপ্ত সা সুবিধা নাই এনেকুৱা এটা বিতৰ্ক দীর্ঘদিন ধরে চলিয়ে আছে আর যার বাবে এটি অভিভাবকসকলের প্রথম পছন্দ ব্যক্তিগত খণ্ডের শিক্ষানুষ্ঠানসমূহ তাতে যদি এটা মাচুলের নামত রাম তামোন শুধা হয় তেতিয়াহলে কেনেদরে এই মূল্যবৃদ্ধির পরিস্থিতির মাজত সহাবস্থান করব অভিভাবকসকলে কে একটা ডাঙর প্রশ্ন হয়ে পড়ছে লক্ষণীয় হব মাচুল নিয়ন্ত্রক কমিটিয়ে এই সন্দর্ভত কি ধরনের পদক্ষেপ বা সিদ্ধান্ত গ্রহণ করে।